26 জুলাই দিনা ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ চৌহদৰ ভিতৰত এটা অতি ঘৃণনীয় কাণ্ড সংঘটিত হ'ল, য'ত এগৰাকী মানসিকভাৱে বাধাগ্ৰস্ত যুৱতীক তাৰে হাউচকিপিঙৰ ঠিকাৰ যিটো কোম্পানী আছে BDM এণ্টাৰপ্ৰাইজেছ, তেওঁলোকৰ এজন কৰ্মচাৰীয়ে যৌন নিৰ্যাতন চলায়। এই বিষয়ে আমি যিহেতু অনুসন্ধান কৰিলোঁ, অনুসন্ধানত আমাৰ কিছুমান RTI ৰিপৰ্টো আছে। প্ৰথম কথাটো হ'ল, এই যিটো BDM এণ্টাৰপ্ৰাইজেছ, অসম চৰকাৰৰ কিছুমান নিয়ম আছে যে চিকিৎসা মহাবিদ্যালয়বিলাকত যেতিয়া চেনিটাইজেশ্যনৰ কাৰোবাক ঠিকা দিয়া হয়, তেওঁলোকৰ ন্যূনতম 5 বছৰ অভিজ্ঞতা থাকিব লাগে যিকোনো চৰকাৰী চিকিৎসালয়ত চেনিটাইজেশ্যন কৰাৰ। কিন্তু এই যিটো আপোনাৰ BDM এণ্টাৰপ্ৰাইজেছক ঠিকাটো দিয়া হ'ল, তেওঁলোকৰ কোনো চৰকাৰী চিকিৎসালয়ত তেওঁলোকৰ আগতে চেনিটাইজেশ্যন কৰাৰ অভিজ্ঞতা নাই। আমাৰ RTIত তেওঁলোকে যিটো এখন আনচাৰ দিলে, সেইটোত দিছে এখন অংকুৰম হস্পিটেল বৰপেটাৰ, তাত আপোনালোকে দেখা পাব ইউনিট অফ অংকুৰম হেলথ কেয়াৰ প্ৰাইভেট লিমিটেড, তাৰমানে এখন ব্যক্তিগত হস্পিটেলৰ 3 বছৰ কেইমাহৰ তেওঁলোকে অভিজ্ঞতা দেখুৱাই সেই ঠিকাটো লাভ কৰিছে। দ্বিতীয়টো কথা, এই BDM এণ্টাৰপ্ৰাইজেছে যিসকলক তাত এপইণ্টমেণ্ট দিছে তেওঁলোকৰ কোনো আজিৰ তাৰিখলৈকে সৰহসংখ্যকৰে পুলিচ ভেৰিফিকেশ্যন হোৱা নাই। আনকি সেইদিনা যিটো ঘটনা সংঘটিত হ'ল, মুজিবুৰ ৰহমান নামৰ ব্যক্তিজনৰো পুলিচ ভেৰিফিকেশ্যন হোৱা নাই। আৰু আমি পোৱা তথ্যমতে তেওঁলোকৰ তাৰ কেইবাজনো কৰ্মচাৰী অপৰাধিক ইতিহাস আছে, জেললৈ যোৱাৰ ইতিহাসো আছে। তেনেকুৱা ব্যক্তিক হস্পিটেলৰ ভিতৰত কাম কৰিবলৈ দিয়াটো কিমান সুৰক্ষাৰ পিনৰ পৰা কিমান তেওঁলোকে ব্ৰিচ অফ ছিকিউৰিটি হৈছে আপোনালোকে নিজে বুজক। এখন ট্ৰেড লাইচেঞ্চখন তেওঁলোকে পাইছে ডিষ্টিল ৱাটাৰ চেলৰ কাৰণে, যিটো পেজ নাম্বাৰ 74ত তেওঁলোকে দিছে তেওঁলোকৰ টেণ্ডাৰ পেপাৰত। তেওঁলোকক তাৰমানে দিয়া হৈছে ডিষ্টিল ৱাটাৰ চেলিঙৰ কাৰণে ট্ৰেড লাইচেঞ্চ দিয়া হৈছে, কিন্তু তেওঁলোকে ইয়াত অসম মেডিকেল কলেজত কি কৰি আছে, চেনিটাইজেশ্যনৰ কাম কৰি আছে। এটা সম্পূৰ্ণভাৱে বিপৰীত কাম তেওঁলোকে কৰি আছে। দ্বিতীয়টো কথা হ'ল, তেওঁলোকে যিখন GST চাৰ্টিফিকেট উলিয়াইছে পেজ নাম্বাৰ 3ত তেওঁলোকে আপলোড কৰিছে, তাত তেওঁলোকৰ GST নাম্বাৰ ৰেজিষ্টাৰ্ড হৈছে ৰিটেইল বিজনেছ কেটেগৰী নামত, তাত ক'তো চেনিটাইজেশ্যনৰ কথা উল্লেখ নাই। তেওঁলোকৰ তাৰোপৰি যিখন তেওঁলোকৰ PF চাৰ্টিফিকেটত তেওঁলোকৰ এক্টিভিটি দিয়া আছে ইঞ্জিনিয়াৰ্ছ এণ্ড ইঞ্জিনিয়াৰিং কনষ্ট্ৰাকশ্যনছ, এই গোটেইখিনি চালে আমি দেখা পাওঁ যে তেওঁলোকৰ এখন চৰকাৰী চিকিৎসা মহাবিদ্যালয়ত হাউচকিপিং বা চেনিটাইজেশ্যন কৰিবৰ কাৰণে তেওঁলোকৰ কোনো অভিজ্ঞতাও নাই আৰু তেওঁলোকৰ কোনো যোগ্যতাও নাই। এই কামটোৰ কাৰণে চৰকাৰে 5 বাৰকৈ টেণ্ডাৰ কৰিলে আৰু শেষত এওঁলোকক দিবলৈ দিলে, আৰু আমি সোধাত ক'লে যে আমাৰ ইয়াত কোনো লোকেল তেনেকুৱা ফাৰ্ম নাই যাৰ যোগ্যতা আছে যে তেওঁলোকক দিব পাৰে। ঠিক আছে, আমাৰ কথা হ'ল, ঠিক আছে, বাহিৰৰ ফাৰ্মক দিছে, কিন্তু আমাৰ থলুৱা যিখিনি, আমাৰ যিহেতু চিকিৎসা মহাবিদ্যালয়খন ডিব্ৰুগড়ত আছে, আমাৰ ডিব্ৰুগড় জিলাৰ আমাৰ কি নিবনুৱা যুৱক যুৱতী নাই যে যাক তেওঁলোকে তাত নিয়োজিত কৰিব পাৰে? বাহিৰৰ পৰা যিবিলাকৰ ধৰক ক্ৰিমিনেল হিষ্ট্ৰী আছে বা যিবিলাকৰ আমি কিছুমানতো দেখিছোঁ তেওঁলোকৰ নাগৰিকত্বৰ ওপৰতো আমাৰ সন্দেহ আছে, তেনেকুৱা মানুহ আহি পেলাই ইয়াত এপইণ্টমেণ্ট দি পেলাই যিটো ইয়াত ছিকিউৰিটি তেওঁলোকে মানে ব্ৰিজ কৰিছে, সেইটো কিমান গ্ৰহণযোগ্য? আমি আৰু বহুত দেখিছোঁ যে আজিকালি অসম চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰত ৱাৰ্ডৰ ভিতৰতে ড্ৰাগছৰ ছাপ্লাই হয়, বা আপুনি পেচেণ্টৰ মোবাইল চুৰি হৈ যায়, মহিলা ৰোগীৰ সোণৰ চেইন আঙুঠি চুৰ হৈ যায়। এই এনেকুৱা যদি পুলিচ ভেৰিফিকেশ্যন নোহোৱা কৰ্মচাৰী চিকিৎসা মহাবিদ্যালয় এখনৰ ভিতৰত টিঘিলঘিলাই ঘূৰি ফুৰে, এইবিলাক ঘটনা জানো সাধাৰণ, এতিয়াতো সাধাৰণ ঘটনা হৈ পৰিছে। আৰু আমি যেতিয়া যোৱাকালি আমি চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ অধীক্ষক দুইজনকে আমি লগ কৰিলোঁ, আমি ক'লোঁ, গোটেইখিনি পেপাৰ তেওঁলোকক দেখুৱালোঁ, ইনফেক্ট তেওঁলোকৰ লগত পেপাৰখিনি অলৰেডি আছেই, তেওঁলোকে ক'লে যে আমি অক্টোবৰলৈকে তেওঁলোকক আঁতৰাব নোৱাৰোঁ, আমাৰ কাৰিকৰী সমস্যা আছে। এতিয়া আমাৰ কথা হ'ল, এইটো হ'ল আপোনাৰ আগষ্ট মাহ, এতিয়া যদি অক্টোবৰ 31 তাৰিখৰ আগতে আঁতৰাব নোৱাৰে আৰু এই কেইমাহৰ ভিতৰত চিকিৎসা মহাবিদ্যালয়খনত পঢ়ি থকা কোনো ছাত্ৰী বা মহিলা চিকিৎসক বা কোনোবা মহিলা ৰোগীৰ লগত এনেকুৱা ঘটনা আকৌ সংঘটিত হয়, এনেকুৱা পুলিচ ভেৰিফিকেশ্যন নথকা কৰ্মচাৰীৰ দ্বাৰা, তাৰ
মানে জবাবদিহি কোন হব আৰু যিখন টেন্ডাৰ কমিটি তাত থাকে টেন্ডাৰ পাছ কৰাওঁতে তাত যথেষ্ট গুণীজ্ঞানো মানুহ থাকে আৰক্ষী বিভাগৰ উচ্চ পদস্থ বিষয়া থাকে জ্যেষ্ঠ অধিবক্তা থাকে আমাৰ নিচিনা মানুহে আমি ধৰক কেইবাটাও পইণ্ট উলিয়াইছোঁ য'ত ডিস্ক্ৰিপেন্সি আছে সেই বোৰ্ডখনে টেণ্ডাৰ বোৰ্ডখনে টেণ্ডাৰখন পাছ কৰাৰ সময়ত সেই পইণ্টকেইটা কি তেওঁলোকে নেদেখিলে নে জানি বুজি সেইকেইটা নেদেখাৰ ভাও ধৰিলে সেইটো হ'ল আমাৰ প্ৰশ্ন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত